Guys, welcome to education for you and welcome to a new class. So a class to ami khub gurutwapurna current affairs or questions kisuman discuss korim aro topic duta lowa hoise khub gurutwapurna topic er por prashna howar khubi sambhabona ase eta hoise article 370 abrogation 2019 so 2019 or g article 370 নোহোৱা কৰা হৈছিলে তাৰ ওপৰত প্ৰশ্ন হ'ব আৰু লগতে যে লেবানন ব্লাষ্ট হৈছিলে বেইৰুট এক্সপ্লোজন যিটো হৈছিলে 2020 চনত তাৰ ওপৰত আমি ডিছকাছ কৰিম কুৱেশ্যনছ সো লেটছ ষ্টাৰ্ট দ্য ক্লাছ ফাৰ্ষ্ট কুৱেশ্যন হৈছে টু উইচ অফ দ্য ফলোইং ষ্টেটছ আৰ্টিকল 370 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ৰিলেটেড তো আমাৰ সংবিধানৰ যি আৰ্টিকল 370 আছে কোনখন ষ্টেটৰ সৈতে ৰিলেটেড হয় অপশ্যন দি আছে অৰুণাচল প্ৰদেশ মেঘালয় হিমাচল প্ৰদেশ জম্মু এণ্ড কাশ্মীৰ অবভিয়াছলি আপোনালোকে জানে আৰ্টিকল 370 ৰিলেটেড হয় আপোনাৰ থ্ৰী জম্মু এণ্ড কাশ্মীৰৰ সৈতে অ'কে নেক্সট কুৱেশ্যন আৰ্টিকল 370 ইজ ড্ৰাফ্টেড ইন দ্য ডেশ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ইণ্ডিয়ান কনষ্টিটিউচনৰ কিমান পাৰ্টত আৰ্টিকল 370 ড্ৰাফ্ট কৰা আছিলে অপশ্যন দিয়া আছে এইটো আপোনাৰ এইটো 21 তাৰপিছত আপোনাৰ 19 এইটো আকৌ 12 আৰু এইটো আপোনাৰ এইটো কিমান হ'ব 9 এইটো উল্টা হৈছে এইটো আপোনাৰ নান অফ ডিছ দিছোঁ বাৰু নান অফ ডিছ অ'কে চ' ইয়াৰে কোনটো কাৰেক্ট আনচাৰ হ'ব আনচাৰ হৈছে নম্বৰ এ 21 অ'কে আৰ্টিকল 370 সংবিধানৰ 21 নম্বৰ পাৰ্টত কি কৰা আছে ড্ৰাফ্ট কৰা আছে মনত ৰাখিব ইম্পৰ্টেণ্ট হয় আৰ্টিকল 370 উইচ গিভছ স্পেচিয়েল ষ্টেটাছ জম্মু কাশ্মীৰত যে স্পেচিয়েল ষ্টেটাছ দিয়া হৈছিল আৰ্টিকল 370ৰ জৰিয়তে এক্সিষ্ট ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন বিকজ অফ দ্য এগ্ৰিমেণ্ট বিটুইন কাৰ কাৰ মাজত এগ্ৰিমেণ্ট হোৱাৰ কাৰণে এই যিটো আৰ্টিকল 370 এইটো দিয়া হৈছিলে জম্মু এণ্ড কাশ্মীৰক অপশ্যন দিয়া আছে কাৰ কাৰ মাজত প্ৰথম এগ্ৰিমেণ্ট হৈছিলে যাৰ ফলত আৰ্টিকল 370 এটা স্পেচিয়েল ষ্টেটাছ জম্মু কাশ্মীৰক দিয়া হৈছিলে অপশ্যন দিয়া আছে জৱাহৰলাল নেহৰু আৰু মহাৰাজা হৰি সিং বল্লভভাই পেটেল আৰু মহাৰাজা হৰি সিং জৱাহৰলাল নেহৰু আৰু মহাৰাজা হৰি সিং মহম্মদ আলী জিন্না এণ্ড জৱাহৰলাল নেহৰু ইয়াৰে আনচাৰ হ'ব নম্বৰ এ জৱাহৰলাল নেহৰু এণ্ড মহাৰাজা হৰি সিং ঠিক আছে জৱাহৰলাল নেহৰু আৰু হৰি সিং মহাৰাজাৰ মাজত এগ্ৰিমেণ্ট হৈছিলে স্পেচিয়েল ষ্টেটাছ দিয়াৰ কাৰণে When did Article 370 ended in Jammu and Kashmir? So, Jammu Kashmir or Article 370 kiman tarikh hobra end hoise? Aro option dia ase August 5, 2019, August 10, 2019, 15, 2019, August 20, 2019. Aro yar answer hoise number A, August 5, 2019. 2019 sonor 5 Augustot Article 370 nohua kora hoise. জম্মু কাশ্মীৰৰ পৰা আৰু এই 5 আগষ্টৰ দিনাই দুখন নতুন ইউনিয়ন টেৰিটৰীৰ মানে কেন্দ্ৰীয় শাসিত অঞ্চলৰ কি কৰা হৈছে সৃষ্টি কৰা হৈছে আমি প্ৰশ্ন আছে ইয়াতে আপোনালোকে পাব কি কি ইউনিয়ন টেৰিটৰী হৈছে চ' এই আগষ্ট 5 যিটো আছে 5 আগষ্ট এই দিনটো তেওঁলোকে কি হিচাপে পালন কৰে কৰিছে এনিভাৰ্চাৰী হিচাপে পালন কৰিলে ৰিচেণ্টলি আগষ্ট 5ত মানে তেওঁলোকৰ কি আৰু ইউনিয়ন টেৰিটৰী হোৱা ফাৰ্ষ্ট এনিভাৰ্চাৰী হিচাপে পালন কৰা হৈছে অ'কে মানে আৰ্টিকল 370 শেষ কৰাৰ পিছত ইউনিয়ন টেৰিটৰী পালন কৰাৰ ফাৰ্ষ্ট এনিভাৰ্চাৰী পালন কৰিছে অগষ্ট 5, 2020 পালন কৰিলে তাৰমানে 5 আগষ্টত আপোনালোকে মনত ৰাখিব লাগিব জম্মু এণ্ড কাশ্মীৰ ৰি অৰ্গেনাইজেশ্যন বিল পাছড ইন উইচ ইণ্ডিয়ান ষ্টেট চ' জম্মু এণ্ড কাশ্মীৰ ৰি অৰ্গেনাইজেশ্যন বিল বুলি এই বিলখনৰ জৰিয়তে কি কৰা হৈছিলে আৰ্টিকল 370 নোহোৱা কৰা হৈছে এণ্ড অবভিয়াছলি জম্মু এণ্ড কাশ্মীৰত পাছ হৈছে এইটো আনচাৰটো বি নম্বৰ হ'ব উইচ টু আৰ্টিকলছ আৰ ৰিভক্ট ফ্ৰম জম্মু এণ্ড কাশ্মীৰ জম্মু এণ্ড কাশ্মীৰৰ পৰা কোন দুটা আৰ্টিকল নোহোৱা কৰা হৈছে ৰিমুভ কৰি দিয়া হৈছে অপশ্যন দিয়া আছে আৰ্টিকল 370 আৰ্টিকল 370 জম্মু কাশ্মীৰক আৰু দুয়োটাই ৰিভক বা ৰিমুভ কৰা হৈছে দ্য টু ইউনিয়ন টেৰিটৰী ক্ৰিয়েটেড আফটাৰ এব্ৰগেশ্যন অফ আৰ্টিকল 370 ইন জম্মু এণ্ড কাশ্মীৰ ত' জম্মু কাশ্মীৰত আৰ্টিকল 370 যেতিয়া এব্ৰগেট কৰা মানে নোহোৱা কৰা হ'ল তেতিয়া কি দুখন ইউনিয়ন টেৰিটৰী গঢ়ি তোলা হৈছে লে এণ্ড লাডাখ
জম্মু এণ্ড লাডাখ, কাশ্মীৰ এণ্ড লাডাখ, নান অফ দিছ। আৰু আনচাৰ হৈছে নম্বৰ বি, জম্মু এণ্ড লাডাখ এই দুটা ইউনিয়ন টেৰিটৰী গঢ়ি তোলা হৈছে। লেবানন, এতিয়া আমি লেবানন ক্ৰাইচিছৰ ওপৰত কুৱেশ্যনছ কেইটামান কৰোঁ। লেবানন ইজ ইন উইচ কণ্টিনেণ্ট? তো লেবানন কোনটো কণ্টিনেণ্টত পৰে? এছিয়া, অষ্ট্ৰেলিয়া, ইউৰোপ, আফ্ৰিকা। কোনটো কণ্টিনেণ্টত পৰে? কোনখন মহাদেশৰ হয়? লেবানন কাণ্ট্ৰিখন আপোনাৰ এছিয়া মহাদেশৰ এখন কাণ্ট্ৰি হয়। লেবাননৰ কেপিটেল কি হয়? আহিব পাৰে পৰীক্ষাত, যিহেতু এইটো খুব নিউজত আছিলে, খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়। লেবাননৰ কেপিটেল বেইৰুট, তিৰানা, বেলাৰুছ, বেলজিয়াম। অবভিয়াছলি নম্বৰ এ হ'ব বেইৰুট, ঠিক আছে? বেইৰুট হৈছে লেবাননৰ কেপিটেল। লেবাননৰ কাৰেঞ্চি আহিব পাৰে আপোনাৰ বহুত গুৰুত্বপূৰ্ণ, লেবানিজ পাউণ্ড, ইউৰো, ডলাৰ, ৰিংগিট। আৰু উত্তৰ হ'ব নম্বৰ এ, লেবানিজ পাউণ্ড, এইটো কাৰেঞ্চি অফ লেবানন আহিব পাৰে। লেবাননৰ প্ৰেচিডেণ্ট কোন হয়? এইটো বহুত বেছি গুৰুত্বপূৰ্ণ হয়। মিচেল আউন, মিচেল অবামা, হামিদ আনসাৰী, ৰাজ প্ৰকাশা। আনচাৰ হ'ব নম্বৰ এ, মিচেল আউন, ঠিক আছে? মিচেল আউন লেবাননৰ প্ৰেচিডেণ্ট হয়। উইচ পি এম অফ লেবানন ৰিজাইন আফটাৰ দ্য বেইৰুট ব্লাষ্ট? বেইৰুটত যি ব্লাষ্ট হৈছিলে লেবাননৰ কেপিটেল, তাতে ব্লাষ্ট হোৱাৰ ফলত কোনগৰাকী মানে তেওঁলোকৰ যিগৰাকী পি এম আছিলে, প্ৰাইম মিনিষ্টাৰ, তেওঁ ৰিজাইন কৰিছে, তো তেওঁৰ নাম কি আহিব পাৰে? হাছান, ডায়েব, মুস্তাফা আদিব, সাদ আনসাৰী, তাম্মাম সালাম। আৰু উত্তৰ হৈছে ইয়াৰে নম্বৰ এ, হাছান ডায়েব। হাছান ডায়েবে কি কৰিছে? ৰিজাইন কৰিছে তেওঁৰ পি এমৰ মানে প্ৰাইম মিনিষ্টাৰশ্বিপৰ পৰা আফটাৰ দিছ বেইৰুট এক্সপ্লোজন। আৰু তাৰপিছত আগষ্ট 31 August 2020 নতুন পি এম পতা হৈছে লেবাননত। নতুন পি এম কোন হৈছে এইটো খুব গুৰুত্বপূৰ্ণ, আহিব পাৰে। হাছান ডেয়াবটো নহয়, তেওঁ অলৰেডি ৰিজাইন কৰিলে। মুস্তাফা আদিব, সাদ আনসাৰী, তাম্মাম সালাম। আৰু উত্তৰ হ'ব ইয়াৰ নম্বৰ বি, মুস্তাফা আদিব। তেওঁ 31 August 2020 পৰা নিউ পি এম অফ লেবানন হিচাপে তেওঁ পদগ্ৰহণ কৰিছে। ডিউ টু এক্সপ্ল'জন অফ উইচ কেমিকেল বেইৰুট এক্সপ্ল'জন টু প্লেচ? চ' বেইৰুটত যি এক্সপ্ল'জন হৈছিলে, বিস্ফোৰণ হৈছিলে, কোনটো কেমিকেলৰ এক্সপ্ল'জনৰ কাৰণে? ইউৰেনিয়াম, এমনিয়াম নাইট্ৰেট, পটাছিয়াম নাইট্ৰেট, নান অফ দিছ। আৰু ইয়াৰ উত্তৰ হৈছে আপোনাৰ, ইয়াৰ উত্তৰ হ'ব নম্বৰ বি, এমনিয়াম নাইট্ৰেট। অ'কে, এমনিয়াম নাইট্ৰেটৰ কাৰণে। তাৰপিছত হোৱাট ইজ দ্য কোৱান্টিটি অফ এমনিয়াম নাইট্ৰেট ডেট এক্সপ্ল'ড ইন বেইৰুট এক্সপ্ল'জন? বেইৰুটত যি এক্সপ্ল'জন হৈছিলে, তাতে কিমান কোৱান্টিটি এমনিয়াম নাইট্ৰেট এক্সপ্ল'জন হৈছিলে? 2,250 টন, 2,750 টন, 2,960 টন। আৰু উত্তৰ হৈছে নম্বৰ বি, 2,740 টন। অ'কে, নেক্সট কুৱেশ্যন ইজ দ্য কেমিকেল ফৰ্মুলা অফ এমনিয়াম নাইট্ৰেট ইজ? অ'কে, দ্য কেমিকেল ফৰ্মুলা অফ এমনিয়াম নাইট্ৰেটটোৰ কেমিকেল ফৰ্মুলা কি হয়? অপশ্যনকেইটা চাই ল'ব আপুনি। অ'কে, 2000, চ' অপশ্যন দিয়া আছে, এইকেইটা চাই ল'ব কি কি হ'ব কাৰেক্ট আনচাৰ। এমনিয়াম নাইট্ৰেটৰ কেমিকেল ফৰ্মুলা কি হয়? আনচাৰ হৈছে নম্বৰ এ, NH4NO3। এইটো এমনিয়াম নাইট্ৰেটৰ কেমিকেল ফৰ্মুলা, খুব গুৰুত্বপূৰ্ণ, আহিব পাৰে। নেক্সট, অ'কে, এইখিনি আছিলে প্ৰশ্ন। চ' এই 16টা কুৱেশ্যন আগবঢ়ালোঁ লেবানন ক্ৰাইচিছ আৰু আৰ্টিকল 370ৰ ওপৰত, খুব গুৰুত্বপূৰ্ণ, আহিব পাৰে পৰীক্ষাত, আপোনালোকে নোচোৱাকৈ নাযাব। আৰু যিবিলাক ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট টপিক আছে, সেইবিলাকৰ ওপৰত মই প্ৰশ্ন আপোনালোকলৈ আগবঢ়াই গৈ থাকিম, চাই থাকিব আমাৰ ক্লাছবিলাক। আৰু লগতে আমাৰ নতুন চেনেলটো আপোনালোকে যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লিংক ডেছক্ৰিপশ্যন বক্সত দি আছে। জ্ঞান সন্ধান বুলি আমি এটা নতুন চেনেল ষ্টাৰ্ট কৰিছোঁ, তাতে আমি বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰিছোঁ। যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। আৰু লগতে ইয়াৰ PDF আপোনালোকে টেলিগ্ৰাম চেনেলত পাই যাব। থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ', হেভ এ নাইচ ডে।